তো গাইস, ঘৰলৈ লৈ আহিলোঁ এটা ৰিং লাইট। এতিয়া ৰিলচ বনাম ধুনীয়াকে, যিহেতু মানে কি মোক ইনষ্টাগ্ৰামতো বহুতে মানে মৰম দিছে আৰু বহুতে ৰিলচ বিচাৰি থাকে, কিন্তু ডেইলি মই ৰিলচ দিব নোৱাৰোঁ কাৰণ মোৰ ফোনটো ধৰিবৰ কাৰণে তেনেকুৱা কোনো নাই। ভাইটিও সি কলেজত যায়, সিটো গুৱাহাটীতে থাকে আৰু দাদাও ডিউটিত যায়, তো সেইটোৰ কাৰণে মোৰ ৰিলচ বনাবৰ কাৰণে প্ৰব্লেম হয়। আৰু সেইটোৰ কাৰণে মই লৈ আহিছোঁ ডিজিটেকৰ এটা ৰিং লাইট। আৰু বহুতে হয়তো ভাবি থাকিব পাৰে যে কোনটো ৰিং লাইট ল'লে ভাল হ'ব, কোনটো ব্ৰেণ্ডৰ ৰিং লাইটটো ভাল হ'ব। আৰু কিছুমান ৰিং লাইট থাকে, মই ইয়াৰে আগতেও এটা ৰিং লাইট অৰ্ডাৰ কৰিছিলোঁ, সেইটো ৰিং লাইট ইমানেই মানে পাতল আছিল, ওচৰতে মানুহ এটা গ'লেও মানে পৰি যায় এনেকুৱা আছিলে। তো সেইটোৰ কাৰণে মই বহুত মানে সুধি পুচি চাই চিতি গম পালোঁ যে ডিজিটেকৰ ৰিং লাইটটো ভাল, সেইটোৰ কাৰণে ডিজিটেকৰ ৰিং লাইটটো লৈ আহিলোঁ। এইটো বহুত মজবুত হয়, মানে হিলাই থাকিলে নপৰে আৰু, অলপ হেভি আছে। আৰু প্ৰাইচ চাইজখিনি সকলোখিনি কৈ দিম। এতিয়া বনাওক ৰিং লাইটটো, ধুনীয়াকৈ আনবক্সিং কৰোঁ। এতিয়া এইটো ধুনীয়াকৈ আনবক্সিং কৰিম, কিন্তু তাৰে আগতে মই দেখাই দিছোঁ এইটো কিমান দীঘল, কিমান ৱেইট আৰু কিমান ৱাটৰ, সেইবিলাক গোটেইখিনি দেখাই দিছোঁ। আৰু যিহেতু আপোনালোকে যদি কিনিম বুলি ভাবি আছে, কিনিব যাতে সুবিধা হয়। আৰু এইটোৰ ৱেইট আছে 45 kg, মানে অলপ হেভি আৰু। আৰু তাৰপিছত এইটোৰ ৱাটটো হৈছে 30 watt, মেক্সিমাম লোড কেপাচিটি 5 kgলৈকে ল'ব পাৰে, মানে মেক্সিমাম লোড 5 kgলৈকে ল'ব পাৰে, মানে DSLR কেমেৰা এটাও ল'ব পাৰিব আৰু লোডত। আৰু ছেকশ্যন 4টা, মানে 4টা ষ্টেপ কৰিব পাৰি ধুনীয়াকৈ ভাঙি ভাঙি, ইমানটো কৰিব পাৰি, ইমান কৰিব পাৰি, মানে মানুহ দুটকৈ লম্বাও কৰিব পাৰি আৰু একদম সৰুও কৰিব পাৰি আৰু মিডিয়াম চাইজো কৰিব পাৰি। এনেকৈ 4টা ছেকশ্যন আছে, 3টা মুডৰ ফ্লাছ লাইট। এনেকৈ ওচৰৰ পৰা এবাৰ আৰু দেখাই দিছোঁ ফিচাৰ্ছখিনি, এয়া চাওক আৰু মই ধুনীয়াকৈ এবাৰ আৰু দেখাই দিম। কম্বো পেক 5 ft লাইট ষ্টেণ্ড, মানে 5 ft ওখ। আৰু লগতে ইয়াতে এডাল মিনি ট্ৰাইপড আছে, এয়া চাওক মিনি ট্ৰাইপড। মই যেতিয়া হাতেদি ভ্লগিং কৰিম ন ফোনটো ধৰি, তেতিয়া ষ্টেবল থাকিবৰ কাৰণে এডাল ট্ৰাইপডো আছে, মিনি ট্ৰাইপড। তো এডাল বহুত ভাল হয়। আৰু বাকী ফিচাৰ্ছখিনি এইবিলাক লিখা আছে, আৰু বাকী ফিচাৰ্ছখিনি ইয়াতে কি কি আছে মই এনেকৈ এবাৰ দেখাই দিছোঁ, আপোনালোকে ধুনীয়াকৈ পঢ়ি পঢ়ি চাই ল'ব পাৰে। মোৰ আনবক্সিং কৰা চাকু, ৰ'ব, এইখিনিতে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক এটা ট্ৰাষ্টেড এপ্লিকেশ্যনৰ বিষয়ে কৈ ল'ব ওলাইছো, যিটো এপ্লিকেশ্যনৰ নাম হৈছে বেট ভিছা। এইটো ভাৰত আৰু বাংলাদেশত উপলব্ধ। ইয়াতে আপোনালোকে যিকোনো স্পৰ্টছত প্ৰেডিকশ্যন কৰি টকা আৰ্ণ কৰিব পাৰিব। ইয়াতে লাইভ ষ্ট্ৰীমৰ বহুতো এপ আছে যিটো আপোনালোকে খেলিব পাৰে, আৰু ইয়াতে কোনো এজেণ্ট নাই, গতিকে আপোনালোকে অতি সহজতে খুলি ল'ব পাৰিব। আৰু যদি আপোনালোকে এতিয়াই ৰেজিষ্টাৰ কৰে তেনেহলে এতিয়াই পাব 5টাকৈ ফ্ৰী স্পিন, আৰু আপুনি জিতিব পাৰে iPhone 13। আৰু যদি আপুনি কোনোবা ফ্ৰেণ্ডক ইনভাইট কৰে তেনেহলে ডেইলি 300 টকাকৈ পাব। আৰু যদি আপোনাৰ বাৰ্থডে দিনটো স্পেচিয়েল কৰিব বিচাৰে তেনেহলে বেট ভিছাই আপোনাক দিব 5000 টকাৰ বোনাছ, আপোনাৰ বাৰ্থডে দিনটো স্পেচিয়েল কৰিবৰ কাৰণে। 24 ঘণ্টাই আপোনালোকে এওঁলোকৰ কাষ্টমাৰ চাৰ্ভিচো পাব পাৰে। গতিকে বেট ভিছাত জইন কৰক আৰু আপুনিও বনি যাওক বেট ভিছাৰ এজন এজেণ্ট, আৰু আনলিমিটেড কমিশ্যন আৰ্ণ কৰক। আপুনি যদি ইয়াতে 500 ডিপজিট কৰে তেনেহলে 1500লৈকে জিকিব পাৰে, আৰু নগদ বেংকত উইথড্ৰ কৰিব পাৰিব। আৰু টকা উইথড্ৰ কৰিবলৈ বিশেষ কোনো নথি পত্ৰৰ প্ৰয়োজন নাই। গতিকে স্পিন কৰি টকা জিকিবলৈ আৰু স্পিন কৰি iPhone 13 জিকিবলৈ এতিয়াই যাওক আৰু বেট ভিছা ডাউনলোড কৰি কৰক। এইটোত আছে ষ্টেমডাল, ষ্টেমডাল এইডাল কেনেকৈ অলপ ফিটিং কৰে মই দেখাই আছোঁ বাৰু, এইডাল ষ্টেমডাল অলপ ওচৰৰ পৰা দেখাই দিছোঁ, ভালকৈ ফিটিং কৰি মই দেখাই আছোঁ। আৰু ভিতৰত আছে লাইট, ইমান মানে টান টান মানে পেকিং কৰে, খুলিব বৰ দিগদাৰ। এইটো ৰিং লাইটটো আহিছে, আৰু ইয়াৰে লগত মেনুৱেল এখন আহিছে, মানে কিবা নাজানিলে এইখনত চাই চাই ফিটিং কৰিব পাৰে। আৰু এইটো আছে ৰিং লাইটটো, দেখাই দিছোঁ ধুনীয়াকৈ ওচৰৰ পৰা, এয়া ডিজিটেক লিখাই আছে। এই বস্তুটো ফুটাই মজা লাগে। আৰু লগতে সৰু ট্ৰাইপড এডাল আছে, এইডাল সৰু ট্ৰাইপড এডাল পাইছোঁ মই ধুনীয়াকৈ, এইডাল এইডালত ধুনীয়াকৈ মই ফোনটো লগাই ব্লগিং কৰিব পাৰিম, সৰু ট্ৰাইপড। আৰু এইডাল এনেকৈ ধুনীয়াকৈ মানে কেতিয়াবা কিবা
টেবুলত কিবা ভিডিও বনালে আর তারপর কিনা যদি কুকিং ভিডিও বনাও খানা বনাওয়া তো টেবুলত এনেকে ধুনিয়াকে থই দিব পারি আসক বিশেষকে এইডাল সেই কামর কারণে হয় মানে হাতত লই করার চেয়ে বেটার এনেকে থই পেলাই করব বেশি ভাল হয় কেতিয়াবা টেবুল চেবুলত প্লগিং করিলে আর তার এবিল মাউথ দিছে তাতে এনেকে এইটু লগাই পেলাই এইবিলাকত মই এনেকে ফোনটু চিপকাই ধুনিয়াকে প্লগিং করব পারিম আর এনেকে দেখাই দিছো প্রাইসটো কিমান লৈছে 1549 মানে 1600 হয় আৰু অলপ কম যেতিয়া রিং লাইটটোৰ ফিটিং কৰি মই দেখাও কেনেকে ফিটিং কৰে আৰু লগতে ইয়াৰে কালাৰ বিলাক কেনেকুৱা মই দেখাই আছো এই নটকিটা দেখিছেনে এই নটকিটা চাওক এই নটকিটা পকাই দিলে স্টেপকিটা দীঘল হয়ে যায় এনেকে এনেকে পকাই মই এইটো এটা স্টেপ করলো এইটো এটা স্টেপ আর নেক্সট স্টেপটো করে আসো এই চাওক পকাই দিলে লুজ হয়ে যায় মানে এইকিটাল এনেকে ধরি এনেকে উলটা করে দিব লাগিব বাস হয়ে গেল আর লগতে এইটো লগাব লাগিব এই বস্তুটো দেখিছেনে এইটো লগাই দিব লাগিব এইটো এইটো দিলে মানে এইডাল লগাব পাৰিম আৰু এইডাল লগাব লাগিব রিং লাইটটোৰ ওপৰত এই আছক নট দিছে ইয়াতে রিং লাইটটো ইয়াতে লগাই দিব লাগিব আৰু ইয়াতে ধুনিয়াকে লগাই দিলো বোৰ্ডত এতিয়া লগাই দিলো সুইচ দিলো তাৰপিছত এইটো রিমোট টাইপ আৰু এইটো চাও ইয়াতে অন অফ করলে অন অফ করব পারি এই বটম আছে কমালে কমাব পারি বড়ালে বড়াব পারি আর মুডটো চেঞ্জ করব পারি এটা কালার দেখাই আছো মোবাইলটো এটা ইয়াতে চিপকাই দিম ওকে এই সুইচ দি দিম এটা আফ্রিন পুরা জ্বলি যাব ইয় পুরা লাইট আহি গল আর এটা মই মুড চেঞ্জ করিম সাব মানে কালারটো চেঞ্জ হয়ে যাব সাব এয়া রঙা কালার এইটো নীলা কালার এনেকা তিনিটা কালার চেঞ্জ করব পারি ব্রাইটনেসটো কমাব পারি এয়া মই কমাম এতিয়া চাওক এয়া মই কমাই আছো কমি যাই আছে এটা বড়াম এয়া বাড়ি গৈ আছে পুরা মজাকে আৰু এতিয়া ধুনিয়াকে এটা লুকস এটা চাই লোক আৰু রিং লাইটত